ICC টেস্ট ৰেংকিং অৰ অলৰাউণ্ডাৰ হিৰখলৈ ৰবীন্দ্ৰ জাদেজা টেস্ট ৰেংকিং অৰ অলৰাউণ্ডাৰ হিৰখলৈ জাদেজা টিম ইণ্ডিয়াৰ তাৰকা অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজা ICC টেস্ট ৰেংকিং অৰ অলৰাউণ্ড শাখাৰ শীৰ্ষ স্থানটো পুনৰুদ্ধাৰ কৰিছে ICC এ প্ৰকাশ কৰা ৰেংকিং অৰ অলৰাউণ্ডাৰ শাখাত 385 ৰেটিং পইণ্টৰে জাদেজা শীৰ্ষ স্থানটো পুনৰ দখল কৰে ভাৰতীয় দলটোৰ তাৰকা ক্ৰিকেটাৰ গৰাকীয়ে ৱেষ্ট ইণ্ডিজৰ জেছন হোল্ডাৰক আঁতৰাই শীৰ্ষ স্থানটো নিজৰ দখললৈ আনে ইফালে ভাৰতৰ প্ৰবীণ তাৰকা স্পিনাৰ ৰবিচন্দ্ৰন অশ্বিনে তৃতীয় স্থানটো অক্ষুণ্ণ ৰাখিছে এটা স্থান আগুৱাই অষ্ট্ৰেলিয়াৰ পেট কামিন্ছ অষ্টম স্থানলৈ উন্নীত হৈছে ইফালে বেটিং শাখাত এটা স্থানৰ অৱনমন ঘটিছে টীম ইণ্ডিয়াৰ অধিনায়ক ৰোহিত শৰ্মাৰ অষ্ট্ৰেলিয়াৰ লাভুচানে শীৰ্ষ স্থান দখল কৰি থকা বেটিঙৰ শাখাত ৰোহিত শৰ্মাই সপ্তম স্থানলৈ অৱনমিত হৈছে বিৰাট কোহলি আৰু উইকেট কিপাৰ বেটছমেন ঋষভ পণ্টে ক্ৰমে নৱম আৰু দশম স্থানটো অক্ষুণ্ণ ৰাখিছে ইপিনে পাকিস্তানৰ দলটোৰ অধিনায়ক বাবৰ আজমৰ তিনিটাকৈ স্থানৰ উত্থান হৈছে 799 ৰেটিং পইণ্টেৰে বাবৰ আজমে পঞ্চম স্থানটো অধিকাৰ কৰিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ নেষ্ট উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্তৰ মায়ং আগৰৱাল গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব বি কে ৰোড মুছলিমপট্টি বৰপেটা যোগাযোগৰ নম্বৰ 700-2064-582 আৰু 9706-532-197